Hello students, welcome to the channel. মই Kalpa Borah আৰু আজিৰ এই ভিডিঅ'ত আমি ক্লাছ 10 এক্সাৰচাইজ 1.1 ৰ কুৱেশ্যন নম্বৰ 6 ডিছকাছ কৰিম। কুৱেশ্যন নম্বৰ 6ত কৈছে এক্সপ্লেইন হোৱাই এইটো নাম্বাৰটো এণ্ড এইটো নাম্বাৰটো আৰ কম্পজিট নাম্বাৰ বুলি কেনে। ঠিক আছে, দুটা নাম্বাৰ দিয়া হৈছে আৰু এই নাম্বাৰকেইটা কিয় কম্পজিট হয় এইটো আমাক দেখাব লাগে। ঠিক আছে, কুৱেশ্যনটো কৰাৰ আগতে আমি কম্পজিট নাম্বাৰটো কেনেকুৱা হয় সেইবিলাক এবাৰ চাই লওঁ। চ' কম্পজিট নাম্বাৰক তুমি 1 আৰু নিজৰ বাহিৰে বেলেগো ফেক্টৰ্ছ থাকে। ঠিক আছে, প্ৰাইম নাম্বাৰ মই লিখি দেখিছোঁ। চ' 5 এটা প্ৰাইম নাম্বাৰ হয়, 7 এটা প্ৰাইম নাম্বাৰ হয়, তোমালোকে জানা। এইবিলাক প্ৰাইম নাম্বাৰবিলাকৰ বেলেগ ফেক্টৰ নাথাকে, সেইবাবে আমি অকল এনেকৈ 5 × 1 লিখিব পাৰোঁ, মানে ইটছেল্ফ আৰু 1। ঠিক আছে, 7 একেধৰণে 7 × 1 এনেকৈ লিখিব পাৰোঁ, ইটছেল্ফ নিজেই আৰু 1। ঠিক আছে, প্ৰাইম নাম্বাৰৰ বেলেগ একো ফেক্টৰ নাথাকে। কিন্তু কম্পজিট নাম্বাৰ যেনেকৈ 15 এটা কম্পজিট নাম্বাৰ হয়, 6 এটা কম্পজিট নাম্বাৰ হয়, এইবিলাক মানে 1 আৰু নিজৰ বাহিৰে বেলেগো ফেক্টৰ্ছ থাকে আৰু আমি এনেকৈ এক্সপ্ৰেছ কৰিব পাৰোঁ সিহঁতক। বেলেগ নাম্বাৰ দি কিনে এক্সপ্ৰেছ কৰিব পাৰোঁ, যেনেকৈ 6ক মই 2 × 3 লিখি দিলোঁ, 3 × 6 হৈ গ'ল। 15টো যেনেকৈ মই 3 × 5 লিখি দিলোঁ, 15 হৈ গ'ল। ঠিক আছে, বস্তুটো বুজিছা? কম্পজিট নাম্বাৰ মানে 1 আৰু নিজৰ বাহিৰে বেলেগো ফেক্টৰ্ছ থাকে, এইটো মই দেখাই দিলোঁ তোমাক। ঠিক আছে, এতিয়া আমি যোনকেইটা কুৱেশ্যন দিছে সেইকেইটাও এনেকৈ বেলেগ নাম্বাৰৰ ফেক্টৰ্ছ হয় বুলি কেনে দেখাই দিব পাৰিলে আমাৰ কামটো হৈ যাব। আমি তাহাঁতক কম্পজিট হয় বুলি শ্ব' কৰিব পাৰিম। ঠিক আছে, চ' আমি এতিয়া কুৱেশ্যন নম্বৰ 1টো কৰোঁ। কুৱেশ্যন নম্বৰ 1 বুলি নহয়, 6ৰ ফাৰ্ষ্ট নাম্বাৰটো কৰোঁ। ফাৰ্ষ্ট নাম্বাৰটো তোমাক দিছে 7 × 11 × 13 + 13 বুলি দিছে। ঠিক আছে, চোৱা প্লাছ কৰি কিনে এইফালে 3টা নাম্বাৰ দিছে আৰু এইফালে এটা দিছে। তো কমন ইয়াত বিচাৰাচোন, কমন কি আছে? কমন 13টো আছে, দেখা দেখি 13 আমাৰ কমন আছে। চ' ইয়াৰ পৰা মই 13টো কমন ল'লোঁ ন, তো মোৰ 7টো থাকি যাব আৰু 11টো থাকি যাব আৰু 13 জেগাত মই কি লিখি দিম? 13 1 × 13 লিখিলেও হ'ব, নিলিখিলেও হ'ব, এই প্লাছ × 1টো, কিন্তু এই প্লাছ এইটো লিখিবই লাগিব। 13, এই 13টো মই কমন লৈ লওঁ ন, তো ইয়াৰ জেগাত কি লিখি যাব? ইয়াৰ জেগাত লিখি যাব 1। 13 1 × 13। ঠিক আছে, নেক্সট ষ্টেপ। এতিয়া 7 × 11 77 হয় আৰু +1 এটা আছে। চ' 13 মই লিখিলোঁ আৰু 77 + 1 কৰিলে 78 হয়। এতিয়া চোৱা এই দুটা নাম্বাৰ ইনটু কৰি কিনে যিও নাম্বাৰ ওলায় সেই নাম্বাৰটোৰ দুটা ফেক্টৰ আছে। কোনকেইটা ফেক্টৰ? এটা হৈছে 13 আৰু আনটো হৈছে 78। তো 1 দিটো সেই নাম্বাৰটো ডিভাইড হ'বই আৰু নিজৰ দি কিনে সেই নাম্বাৰটো ডিভাইড হ'বই, কিন্তু তাৰ বাহিৰে 13 দিও হ'ব আৰু 78 দি কিনে হ'ব। তো 78 নিজে এটা কম্পজিট নাম্বাৰ হয় ন, ইয়াৰ আৰু বেলেগ বেলেগো ফেক্টৰ্ছ আছে হয়নে? এনেকৈ 13 78টো যদি মই আকৌ ভাঙি দিওঁ, 78ৰ পৰা মোৰ বহুত গাল ফেক্টৰ্ছ ওলাই যাব। যেনেকৈ যদি মই 2 দি ডিভাইড কৰোঁ ইয়াক, 2 × 3 = 6 আৰু কিমান হ'ব? 18 ন, 2 9 × 18, আকৌ 3 1 × 3 3 × 9। চ' 78 জেগাও মই 2 × 3 × 13 বুলি লিখি দিব পাৰোঁ। তো বহুত গাল ফেক্টৰ ওলাইছে ন, 2 3 আৰু 13, তিনিটা ফেক্টৰ ওলাইছে। চ' এইটো এটা কম্পজিট নাম্বাৰ হয় বুলি প্ৰুফ হৈ গ'ল। ঠিক আছে, চ' নাম্বাৰটো কিমান পাব? এবাৰ ইনটু কৰি চাওঁচোন আমি। 78, এইটো মই ইৰেজ কৰি দিছোঁ ৰ'বা। 78 আৰু 13 লগত মাল্টিপ্লাই কৰিলে কিমান পাওঁ সেইটো লিখি দেখাওঁ, ভাল হ'ব তেতিয়া। 78 আৰু 13, 8 1 × 8 = 16, 8 3 = 24, 2 কেৰি থাকিলে, 7 3 = 21, 21 22 23 আৰু 8 1 × 8, 7 1 × 7 হয় নাই? 4 8 9 10 11 1 1 কেৰি 7 8 9 10 1 0 1 4। ঠিক আছে, 1 0 1 4। তাৰমানে যোনটো আমাক নাম্বাৰ দিছিলে সেইটো হৈছিলে 1 0 1 4 আৰু 1 0 1 4টোক এটা কম্পজিট নাম্বাৰ হয় বুলি প্ৰুফ কৰিব লাগিছিলে। তো আমি প্ৰুফ কৰি দিলোঁ। যেনেকৈ 1 0 1 4টো তুমি কেনেকৈ 13 × 78 বুলি লিখাই দিব পাৰা, বা 1 0 1 4টোক তুমি 13 × 2 × 3 × 13 বুলি লিখাই দিব পাৰা। হ'ব, ঠিক আছে। চ' আমাৰ প্ৰুফটো অলমষ্ট হৈ গ'ল। এতিয়া আমি অকণমান ষ্টেটমেণ্ট লিখি দিম ইয়াত। আমাৰ এনেকৈ লিখিম এইভাৱে, therefore যোনটো আমাক নাম্বাৰ দিছিলে 7 × 11 × 13 + 13 is a composite number, COMPOSITE is a composite number, because because it has other factor, other factors, FACTORS, other factors, other from 1 and itself। মানে মই কি লিখিলোঁ, তোমালোকে নিজে বনাই কেনেও লিখিব পাৰা। মই এইটো লিখিলোঁ যে নিজৰ ইটছেল্ফ মানে কি নিজেই, ইটছেল্ফ আৰু 1ৰ বাহিৰে ইয়াৰ
আদাৰ ফেক্টৰছো আছে, বেলেগ বেলেগ ফেক্টৰ আছে, আৰু সেইটোৰ বাবে এই নাম্বাৰটো কি এটা কম্পজিট নাম্বাৰ হয়। ঠিক আছে, তোমালোকে এনেদৰে লিখি দিলে ফুল মাৰ্কছ পাই যাবা। ঠিক আছে, এইদৰে ছল্ভ কৰিব লাগিব। ছেকেণ্ড নাম্বাৰটো আমি কৰি চাওঁ। ছেকেণ্ড নাম্বাৰটো ইয়াৰ তলত মই লিখোঁ, কি দিছে 7 into 6 into 5 into 4 into 3 into 2 into 1 plus 5। ঠিক আছে, ইয়াকো এটা কম্পজিট নাম্বাৰ বুলি দেখাব গৈছে। তো আমি ছেম কৰিম যেনেকৈ আগৰটো কৰিছিলোঁ। ইয়াত কমন আহি আছে যদি কমন লৈ ল'ম, আৰু কমন আহিছে নেকি? কমন এই প্লাছৰ আগত এটা 5 আছে আৰু এই প্লাছৰ পাছত এটা 5 আছে, তো 5টো কমন আহি আছে ন। চ' মই লাষ্ট কুৱেশ্যনটো কৰাৰ দৰে 5 এটা কমন লৈ ল'ম। ঠিক আছে, 7 থাকি যাব, 6 থাকি যাব। 5 জেগাত মই কি লিখিম? 5 জেগাত মই 1 লিখিম, কাৰণ এইটো 5 1 যে 5 হ'ব। 4 into 3 into 2 into 1, আৰু এই 5টোত কি আহিব? 5টো জেগাত আহি যাব 1, বিকজ 5 1 যে 5 হয়। ঠিক আছে, বাকীখিনি ছল্ভ কৰি দিয়া তুমি। 6 7 যা 42 হয়, ইনটু এইটো 4 3 যা 12 হয়, 2 1 যা 2 হয়, প্লাছ 1। ঠিক আছে, এইখিনি ছল্ভ কৰি আহা, আনচাৰটো একেবাৰে পাই যাবা। এইটো কিমান হ'ব? 42 ইনটু 12 ইনটু 12 2 যা 24 প্লাছ 1। ঠিক আছে, 5 ইনটু, এতিয়া ছাইডত কৰিব লাগিব 42 ইনটু 24 কিমান হয়? 4 2 যা 8 হয়, আৰু 4 4 যা 16, 2 2 যা 4 হয়, আৰু 4 2 যা 8 হয়। 8 6 plus 4 10 0 1 কেৰি, 8 plus 1 9 9 plus 1 হ'লে 10 হৈ যাব, হয়নে? 1008 plus 1, আৰু 5 1008 plus 1 কৰিলে 1009 হয়। চ' এইটো আমাৰ কম্পজিট নাম্বাৰ বুলি প্ৰুভ হৈ গ'ল। এই নাম্বাৰটো যিও নহওক লাগিলে ইয়াৰ দুটা ফেক্টৰ আছে। কোনকেইটা? এটা হৈছে 5, এটা হৈছে 1009, হয়নে? এইটো এটা হৈছে 5 আৰু এটা হৈছে 1009, এনেকৈ আমাৰ এক্সপ্ৰেছ কৰি দিলোঁ। তো নাম্বাৰটো কিমান হয় বাৰু? এনেই আমি কৈ চাওঁ। 5 9 যা 45 হ'ব, 5 0 0 আৰু 5 1 যা 5। এই যোনটো নাম্বাৰ আমাক দিছিলে তাৰমানে সেইটো হৈছে 5045। ইয়াৰ এইটো এটা কম্পজিট নাম্বাৰ হয়, কিয়নো ইয়াৰ 1 দ্বিটো ডিভাইড হ'বই, 1 এটা ফেক্টৰ হ'বই, 5045 এটা হ'ব, আৰু তাৰ বাহিৰে 5 আৰু 1009ও হ'ব। ঠিক আছে, বস্তুটো বুজি পাই গ'লা? তাৰপিছত আমি এইদৰে লাষ্ট এটা ষ্টেটমেণ্ট লিখি দিম, লাষ্ট কুৱেশ্যনৰ নিচিনা। therefore 7 into 6 into 5 into 4 into 3 into 2 into 1 plus 5 is a composite number. COMPOSIT is a composite number. Kyo composite number? Because BCAUSA, because it has other factor, OTHER, other factors, FATURS factors, and from 1n itself. ঠিক আছে, নিজে যদি ভাল এটা ষ্টেটমেণ্ট বনাই লিখিব পাৰা তেতিয়া নিজৰ মতে লিখিলেও হ'ব। ঠিক আছে, বা মই যোনটো লিখাই দিছোঁ সেইটো লিখিলেও হৈ যাব তোমালোকৰ। বস্তুটো বুজি পালা ন কেনেকৈ কৰিব লাগে? কম্পজিট নাম্বাৰ মানে কম্পজিট নাম্বাৰ বুলি এক্সপ্ৰেছ কৰা এইটো মই পেটাৰ্ণটো দেখাইছোঁ তোমালোকক, হয়নে? এইটো কম্পজিট নাম্বাৰ হ'লে আমি বেলেগ বেলেগ ফেক্টৰছ দি কেনে এইটো তাৰ মাল্টিপ্লাছটো বনি থাকে বুলি এনেকৈ দেখাই দিলেই হৈ গ'ল। ঠিক আছে, আই হোপ কুৱেশ্যনটো কেনেকৈ কৰিব লাগে বুজি পাইলা। তোমালোকে স্ক্ৰীনশ্বট লৈ ল'বা আৰু স্ক্ৰীনশ্বট ছল্ভ কৰি ল'বা। এইটো হৈছে ফাৰ্ষ্টটো আৰু এইটো হৈছে তোমাৰ ছেকেণ্ডৰটো। ঠিক আছে, থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ'। যদি ভিডিঅ'টো ভাল লাগিলে, কেনেকৈ কৰিব লাগিব কুৱেশ্যনটো বুজি পাইলা, তেনে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবা। থেংক ইউ, চি ইউ ইন দ্য নেক্সট ভিডিঅ'।